লাউডস্পিকাৰত আজানৰ সপক্ষে স্থিতি ললে ন্যায়ালয়ে। আজানে কাৰো মৌলিক অধিকাৰ খৰ্ব নকৰে। লাউডস্পিকাৰত আজান বন্ধ কৰাৰ বিপক্ষে কৰ্ণাটক উচ্চ ন্যায়ালয়। সোমবাৰে লাউডস্পিকাৰত আজান বন্ধ কৰাৰ এক আবেদন নাকচ কৰে কৰ্ণাটক উচ্চ ন্যায়ালয়ে। মছজিদত লাউডস্পিকাৰ লগাই আজান দিলে কোনো অন্য ধৰ্মৰ লোকৰ মৌলিক অধিকাৰ খৰ্ব নহয়। এইবুলি ৰায়দান কৰিছে ন্যায়ালয়খনে। এক ৰাজহুৱা স্বাৰ্থজড়িত আবেদন এইদৰে খাৰিজ কৰিছে ন্যায়ালয়খনে। উল্লেখ্য যে আল্লাহু আকবৰধ্বনিয়ে অন্য ধৰ্মৰ লোকৰ ধৰ্মীয় অনুভূতিত আঘাত কৰে বুলি অভিযোগ উত্থাপন কৰা হৈছিল ৰাজহুৱা স্বাৰ্থজড়িত এই আবেদনখনত। কিন্তু সংবিধানৰ 25 আৰু 26 নং দফাৰ দোহাই দি ন্যায়ালয়খনে আবেদন নাকচ কৰে। অৱশ্যে নামাজ বা আন ৰাজহুৱা অনুষ্ঠানৰ লাউডস্পিকাৰে যাতে শব্দ প্ৰদূষণৰ সৃষ্টি কৰিব নোৱাৰে তাৰ প্ৰতি নজৰ ৰাখিবলৈ ৰাজ্য চৰকাৰসমূহক ন্যায়ালয়খনে আহ্বান জনায়। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।